যদি আপোনাৰ এটা ইউটিউব চেনেল আছে তেনেহলে এই ভিডিওটো চাওক, যদি আপোনাৰ এটা ইউটিউব চেনেল নাই চেনেল নাচাব। আৰু এই ভিডিওটো মই কোন দিনা দিম ঠিক নাই, এইটো বিহুৰ মানে মানুহ বিহু দিনাখনি কাম মানে ভিডিওটো মই শ্বুট কৰিছোঁ, আৰু শ্বুট কৰিছোঁ মানে কেমেৰাত শ্বুট কৰা নাই, মোবাইলত শ্বুট কৰিছোঁ। এটা কথা কৈ দিওঁ, আজি এই ভিডিঅ'টো অলপ মানে কাৰোবাক উৎসাহ দিয়া মানে টাইপৰ নিচিনা অলপ ভিডিঅ'টো, আৰু মই নিজে নাজানো দিব পাৰিম নে নোৱাৰিম নাজানো, কিন্তু অলপ মানে নিজৰ ওপৰত বিশ্বাস আছে গতিকে আপোনালোকক কথাটো ক'ব পাৰিছোঁ, আৰু নিজৰ ওপৰত বিশ্বাস থাকিব লাগিব যিকোনো এটা কামৰ বাবে। বাকী বিহুৰ শুভেচ্ছা থাকি গ'ল, বাকী জেতুকা হাতত লৈ দিছোঁ অলপ আৰু মানে বেছি হেৰি নহয়। ভিডিঅ'টো মানে এইটো ষ্টাইলতে কৰিম, মানে ক'তো এনেকৈ জঁপিয়াই মেলি মানে উৎপাত কৰি মেলি ভিডিঅ' আজি এইটো মানে ডাইৰেক্ট এইটো ষ্টাইলতে মানে কেনেকৈ কৰিম, আৰু এইবিলাক ক'ৰবাত ক'ৰবাত গৈ এনেকৈ এনেকৈ ক্লিপ নলওঁ, কিন্তু আজি ডাইৰেক্ট মানে এইটো ষ্টাইলতে গাই থাকিম, বকি থাকিম যিমান টাইম হয়, মানে যিমান টাইম মানে 5-6 মিনিটমান মানে আজি বকিয়ে বিহুৰ মাজতে উলিয়া বলিয়াকৈ ভিডিঅ' এটা দিবলৈ মানে ভাবিছে, বিহুৰ ভিডিঅ' এটা দিব লাগে আকৌ দিছে ভাই কি ভিডিঅ', কিবা এটা টপিক মানে মনত আহি গ'ল, মানে মনটো এনেকুৱা উগুল থুগুল কৰি আছিলে, সেইকাৰণে মানে ভিডিঅ'টো দি দিলোঁ। চ' বেয়া চেয়া নাপাব, আৰু বিহুৰ ভিডিঅ' দিয়া আছে, দুটা ভিডিঅ' দিলোঁ, দুটা নহয় দুটা কিবা এটা দিলোঁ মানে বোলে চাব যদি নাই চোৱা। তাতে সুধি আছে মানে মোক ডাঙৰৰ পৰা ধৰি সৰুলৈকে একেবাৰে মানে সৰুৰ পৰা চব সকলো মানে সুধি আছে, তুমি মোক মোক কৈছে তুমি তোমাৰ ভিডিঅ'বিলাক ইমান ধুনীয়াকৈ বনোৱা, মানে তুমি যেনেকৈ এতিয়া তোমাৰ যদি ছাবস্ক্ৰাইবাৰটো কাৰণে বহুত ভিউজ আহে মানে, কিন্তু মানে তুমি এতিয়া ছাবস্ক্ৰাইবাৰ নাই, সেইটোকে ভিউজ ভিউজ অহা নাই, হ'লেও আহি থাকিব লাহে লাহে, আৰু এতিয়া আহিছে 20,000 তেনেকৈ কৈ 19 তেনেকৈ কৈ আহি আছে আৰু, কিন্তু মানে সেইকেইটা মানে ভাইৰেল ভিডিঅ' দেই, আৰু এনেকৈ কৈ 1K চব কিছুমান ভিডিঅ' আপ হৈ আছে বহুতকেইটা ভিডিঅ', আৰু এতিয়া লাহে লাহে হৈ এনেকৈ কৈ মানে হোৱাত দেখি মানে সকলোৱে তোমাৰ ভিডিঅ'বিলাক ইমান মানে কথা বতৰাবিলাকো বহুত ভাল লাগে, আৰু মোক চবেই সুধিছে তুমি থাম্বনেইল মানে যোনখন নেকি তোমাৰ ইউটিউবত যেতিয়া এনেকৈ আহি থাকে এতিয়া ফটো এখন যে আহে সেই ফটোখন কেনেকৈ বনোৱা, তাৰপাছত ইডিট ইডিট কি কৰা, মানে বহুতে সুধে মানে তোমাৰ লেপটপ চেপটপ আছে নেকি, মানে কিবাকিবি ধেৰ কিবাকিবি সকলো আজি মানে সেইকেইটা মানে তিনিটা টপিকৰ ওপৰত মই আজি ক'ম মানে। লেপটপ লেপটপটো মোৰ চাগে আগৰ যেতিয়া নেকি পাছত ডাঙৰ হ'লে আৰু কিবা কিনিবলৈ আছোঁ বা নিকিনিবলৈও আছোঁ, ইমান মানে হেভি ঘৰৰ ল'ৰা নহয়, কিনিবলৈ পইচা পাতি কথা বহুত পইচা লাগে, আৰু সেইকাৰণে ইমান হেৰি নাই। বাকী মোক ভিডিঅ' কিহত কৰা মানে কেনেকৈ গৈছিলে, মই এটা ভিডিঅ'ই অনলি কেমেৰাত কৰিছিলোঁ, মানে যোনটো নেকি বাবা তুমি ত্ৰিভুৱনৰ সেই ভিডিঅ'টো মানে অনলি কেমেৰাত কৰিছিলোঁ, বাকী মানে কেমেৰাত সৰু সৰু ক্লিপ কেইটামান সৰু সৰু কিছুমান ক্লিপ আছে, কিন্তু কেমেৰাত সেইটো ভিডিঅ'হে গোটেই মানে ফুল ভিডিঅ'টো কৰিছোঁ, কিন্তু বাকীবিলাক ভিডিঅ' নাই, অনলি মোবাইলত কৰা, মোবাইলটো বেছি দামী মোবাইল নহয়, 10,000-15,000 তেনেকুৱা টকীয়া মোবাইলত বেছি ডাঙৰ মোবাইল। আৰু বিশ্বাস কৰিবনে, মই থাম্বনেইলখন যোনখন নেকি ইউটিউবত যাই থাকে সেইখন মই থাম্বনেইলখন কিহত বনাওঁ জানেনে, সেইখন থাম্বনেইল মই হোৱাটছএপত বনাওঁ, হোৱাটছএপ ষ্টেটাছলৈ নি পেলাই তাৰপিছত তাত এনেকৈ কৰি লিখি মেলি বনাওঁ, কিন্তু এতিয়া এটা এপছ ব্যৱহাৰ কৰোঁ মানে চবেই কোৱা অপশ্যন নহয়, তাৰপিছত এনেকৈ চালোঁ অলপ যদি ইউনিক কৰিব আৰু ভাল লাগিব, সেইকাৰণে মানে সেইটো ষ্টাইলত কৰিলোঁ, আৰু এতিয়া ইনশ্বট তেনেকৈ কৰি আৰু পিক্সেল আকৌ পিকচাৰ্ট তাৰপিছত তেনেকৈ স্নেপছ আৰ্ট নে কিবা এটা সেইটো তেনেকুৱা 4টা এপছ মিলাই পেলাই এখন থাম্বনেইল তৈয়াৰ কৰোঁ। আৰু ইডিট কিহত, ইডিট মই বিশেষ একো ছফ্টৱেৰ ব্যৱহাৰ নকৰোঁ, অনলি কাইন মাষ্টাৰ ব্যৱহাৰ কৰোঁ, কাইন মাষ্টাৰ কৰি কৰোঁ, আৰু কেতিয়াবা মানে প্ৰব্লেম হ'লে আৰু ষ্টেবল কৰিবলৈ কিবাকিবি ধেৰ কৰোঁ, মানে যোনটো নেকি কপি থাকে কপনিটো ভাঙিবলৈ কিবাকিবি অলপ ব্যৱহাৰ কৰোঁ, সেইটো পাছত ক'ম। আৰু এনেদৰেই মই বনাই আছোঁ, আৰু ভবা নাছিলোঁ এনেকুৱা এটা পৰ্যায়ত পাম বুলি, যিটো নেকি পৰ্যায়ত মোক ইমান মানে ছাপোৰ্ট ইমান মৰম ভাল পোৱা মানে বহুত ৰেচপেক্ট মানে ৰেচপেক্ট বহুত পাইছোঁ, আৰু সেইটো ৰেচপেক্ট মই পাম বুলি ভবা নাছিলোঁ এনেকুৱা এটা, চ' ভাল লাগিছে, আৰু এনেদৰে সদায় মানে থাকিব বুলি আশা থাকে। ইউটিউবৰ ভিডিঅ'বিলাক চাই উৎসাহ দিব যাতে বেয়াটো হ'লেও ক'ব মানে কি হৈছে ভাই কি অলপ ইউনিক কৰা তেনেকৈ কথাবিলাক ক'ব, যিমানটো পাৰোঁ চেষ্টা কৰিম। আৰু মই ভবা নাছিলোঁ মানে এনেকুৱা এটা ল'ৰা আছিলোঁ মই এসময়ত, মানে অসমীয়াকেইটা পঢ়িব নাজানিছিলোঁ, সঁচা কথা কৈছোঁ অসমীয়াকেইটা পঢ়িব নাজানিছিলোঁ, কিন্তু এতিয়া মই ব্লগ কৰিছোঁ, ইংলিছত কথা পাতোঁ বা ইংলিছত এনেকৈ কৰি কথাটো হৈছে এতিয়া পাইছে ইংলিছত টাইটেল লিখোঁ বা ইংলিছত এনেকৈ কাৰো লগত হিন্দীত কথা পাতোঁ কিবা কিবি তেনেকুৱা নিচিনা কথা, মই ভবা নাছিলোঁ এনেকুৱা যেন হ'মগৈ বুলি, মানে নিজৰ প্ৰশংসা নিজে কৰিব লগাত বাধ্য হৈছোঁ মানে, আৰু সেয়া আপোনালোকৰ আশীৰ্বাদ আৰু মৰম চেনেহৰ বাবে হৈছে, আৰু বাকী একো নাই, ঘৰৰ যোনকেইজন ছাপৰ্টাৰ সেই ছাপৰ্টাৰকেইজন আৰু মোৰ লগত যোন যিমানকেইজন এতিয়ালৈকে আপোনালোক মোৰ ইউটিউব চেনেলত বৰ্তমান এতিয়া মানে বৰ্তমান মোৰ 2K আছে, 2K আপ হৈ আছে, সেইসকল মানে প্ৰতিজন বন্ধু থকাৰ বাবে মই এইটো পৰ্যায়ত মানে উঠিছোঁ, আৰু বিশেষ একো নাই। এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, নেক্সট ভিডিঅ'ত লগ পাম, চ' লগ পোৱাৰ কাৰণে নেক্সট ভিডিঅ' এটা ৰাইড কৰাৰ কথা আছে, মানে এটা দূৰত যোৱা কথা আছে, সেই ৰাইডটো কম ক'ত যাম কি কথা ক'ম মানে আপোনালোকে তেতিয়া গম পাব, জাষ্ট ভিডিঅ'টোত কৈ থ'লোঁ। আৰু আজি ভিডিঅ'টো এইটো ষ্টাইলতে মানে বনাইছোঁ, আৰু সেইটো হাত বিষাই গৈছেগৈ মানে লওঁতে ক'ত নেকি যাম তাৰ কাৰণে অলপ প্ৰিপেৰেশ্যন কৰি আছোঁ, আৰু ভিডিঅ'বিলাকো ইমান ভালকৈ কৰিব পৰা নাই, আজি মানে এইটো ষ্টাইলতে দিলোঁ, কি হৈছে কি নাই হওক, যদি কথাকেইটা ভাল লাগে লাইক ক'ব লাইকটো কৰিবই, লগতে কমেণ্ট এটা কৰি ক'ব, যদি ছাবস্ক্ৰাইব যদি নতুনকৈ চেনেলটোলৈ নতুনকৈ আহিছে আপুনি ছাবস্ক্ৰাইবটো একদম কৰি থৈ যাবলৈ একদমেই নাপাহৰিব,
কারণ বহুত এটা সরু চ্যানেল আর বেশি দিন হওয়া নাই আর আপনার আশীর্বাদ নমাহ হয়েছে, নমাহ ভরি দিছো আর কমসে কম থাকিম যান দিনকে মই থাকো সিমান দিনকে মোৰ ইউটিউব চ্যানেল জিয়াই থাকিব। হ্যাঁ মোৰ কথা দি